হেল্ল' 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 আজি মই ওলাইছোঁ ৰেঠিমাহঁতৰ ঘৰলৈ বুলি, কাৰণ সিদিনাখন দেখিছিল নহয় আপোনালোকে ময়ূৰৰ পাখিডাল অনা, সেইটো হৈছে তেওঁৰ অমূল্য সম্পদ। বাৰে বাৰে কৈছে মোক উভতাই দিব লাগে বুলি, গতিকে মই উভতাই দিবলৈ আহি গৈছোঁ তেওঁলোকৰ ঘৰত। আৰু আহি পেলাই চাওঁ যে ৰেঠিমাই বনাই আছে বিস্কুট, আৰু ইমান ধুনীয়াকৈ বনাইছে বিস্কুটবিলাক, মোৰতো এনেকুৱা লাগিছে যে মই টুপ কৰি এটা লৈ পেলাই মুখত ডাইৰেক্ট ভৰাই দিওঁ, কিন্তু খাব পৰা অৱস্থাত এতিয়ালৈকে হোৱা নাই। আৰু এয়া চাওক কি ধুনীয়াকৈ তেওঁলোকে কাঁহীত বিস্কুটবিলাক সজাই থৈছে, আৰু ইফালে আমাৰ গেছত বিস্কুট হ'বলৈ বহায়ো দিছে। আচলতে তেওঁলোকে বিস্কুটবিলাক হোলচেলত বিক্ৰী কৰে, গতিকে আপোনালোকক লাগিলেও জনাব। পাঠশালাত কিছুমানে জানেই হয়তো সোৱাদ বুলি এটা ব্ৰেণ্ড আছে তেওঁলোকৰ। আৰু বিস্কুটৰ বাবে তেওঁলোকে প্ৰথমতে চেনিখিনি পিচি লয় মিক্সিত, যাতে মানে চেনিখিনি ভালদৰে মিহলি হৈ যায়, মুখত নাবাজে। আৰু তাৰপিছত দেশী ঘিউ আৰু তাত চেনিখিনি ভালদৰে মিক্স কৰি লয়। মিক্স কৰি পেলাই এনেকুৱা এটা ফুলফুলীয়া বেটাৰ তৈয়াৰ কৰে। যিহেতু মোৰ চকুৰ আগতে বনাই আছে, গতিকে ভাবিলোঁ ভিডিঅ'ৰ মাধ্যমত মই শ্বেয়াৰ কৰি দিওঁ। আৰু এই বিস্কুটটো তেওঁলোকে সম্পূৰ্ণ আটাৰে বনায়, গতিকে দেখিব পাৰিছে এনেকৈ ধুনীয়াকৈ হাতেৰে তেওঁলোকে মিক্স কৰি লয়, আৰু ইমান মানে মৰমেৰে তেওঁলোকে কৰিছে কামবিলাক, দেখি পেলাই মোৰ নিজৰে ভাল লাগি গৈছে। খোৱাত কিমান ভাল লাগিব আপোনালোকে ভাবিবই পাৰিছে দেখি পেলাই। আৰু এইখিনি বিস্কুট আমাৰ হৈও গৈছে, আৰু মানে তেওঁলোকক এনেকৈ কাম কৰা দেখি পেলাই শিকিব নোৱাৰিলোঁ মই, গতিকে ময়ো আহি গৈছোঁ বিস্কুট বনাবলৈ, কিন্তু প্ৰথমবাৰ মই নোৱাৰিলোঁ বনাব। এয়া চাওক ভাঙি গৈছে, কিন্তু মই হাত নামানোতে ইমান জলদি মই আকৌ এবাৰ লৈছোঁ বিস্কুট বনাম বুলি। আৰু এইবাৰ নিশ্চয় হ'বই, কাৰণ যিহেতু এই ক্লিপটো মই এড কৰিছোঁ নিশ্চয় হ'বই ন। আৰু এয়া চাওক এইবাৰ মই কি ধুনীয়াকৈ বিস্কুটটো বনাইছোঁ। আপোনালোকক লাগিলে মোক প্লিজ কমেণ্টত জনাব, অথবা মই নাম্বাৰটো এনে দি দিম। আৰু যিহেতু কংকন ডেইৰী বুলি এখন খুলিছে আমাৰ পুৰবীৰ আউটলেট, গতিকে তাতো তেওঁলোকৰ প্ৰডাক্টখিনি আপোনালোকে পাই যাব। আৰু ৰাতি আমি খালোঁ গৰম গৰম বাসন্তি পোলাওৰ লগত মাংস, আৰু বাসন্তি পোলাওৰ লগত মাংস থাকিলেনো কি লাগে, যোনে যোনে খাইছে নিশ্চয় গম পাবই কম্বিনেশ্যনটো কেনেকুৱা হ'ব। আৰু এইটোৱে আছিলে যে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ গোটেইখিনি কৰি দিব, ছাবস্ক্ৰাইবো কৰি দিব যদি আপুনি ইউটিউবত চাই আছে। আৰু থেংকছ ফৰ ৱাটচিং, টাটা।